হেল্ল' বন্ধুসকল, ৱেলকাম টু মাই ইউটিউব চেনেল ভন মিডুল। আপোনালোক ভালে আছেনে বন্ধুসকল? আশা কৰোঁ সকলোৱে ভালে কুশলে আছে। বন্ধুসকল, দুদিনমান মানে ব্লগ দিবলৈ পৰা নাই, মানে তেনেকুৱাকৈ কণ্টেণ্টটো অহা নাই আৰু অলপ বেলেগ কামতে ব্যস্ত আছিলোঁ। তো আজি মানে কি এগৰাকী বাইদেউক মই লগ পালোঁ। বাইদেউগৰাকীও একচুৱেলি ইউটিউবাৰ, আৰু অকল বাইদেউগৰাকীয়ে নহয়, বাইদেউৰ এগৰাকী অকণমানি ছোৱালী আছে, সেই ছোৱালীগৰাকীও ইউটিউবাৰ। তো তেওঁলোকে মানে কিবা এটা কথা সোধাৰ কাৰণে মোক মাতিছিলে। তো মই মানে ভাবিলোঁ যে এইটোৰ ওপৰতে এটা আজি ব্লগ বনাই দিওঁ। আৰু চ' বাইদেউক লগে লৈ ক'লোঁ, ঠিক আছে বাইদেউ, মই গৈ আছোঁ, আৰু গৈ পেলাই কিটো প্ৰব্লেম আছে মই প্ৰব্লেমটো ছল্ভ কৰি আছোঁ। একচুৱেলি মই ইয়াত এটা ব্লগ বনাবলৈ আহিছোঁ। তো বন্ধুসকল, বাইদেউসকলকো দেখুৱাই দিওঁ, বাইদেউৰ মাইনাজনীকো দেখুৱাই দিওঁ, আৰু মোৰ ব্লগটো আপোনালোকে উপভোগ কৰক। বাইদেউৰ ঘৰলৈ আমি গৈ আছোঁ, কাবেৰী বাইদেউৰ ঘৰত। কাবেৰী বাইদেউৰ যিটো ছোৱালী আছে, ছোৱালীটো এটা ধুনীয়া ইউটিউবাৰ। তো বাইদেউৰ ঘৰত গৈ পেলাই আমি আপোনালোকক এতিয়া বাইদেউৰ ঘৰত গৈ তেওঁলোকৰ কথা পাতিম, আৰু তেওঁৰ বিভিন্ন কথাৰ জৰিয়তে তেওঁ কি কেনেকৈ চলাইছে ইউটিউবটো সেই বিষয়ে আমি জানিম। এইটো বাইদেউৰ ঘৰ, এতিয়া আমি সোমাম, কলিং বেং বজাম, বাইদেউ ওলাই আহিব। এয়া মনোজ, এইটো একচুৱেলি মনোজে মোক কৈছিলে এইটোৰ কথাটো। মনোজ ভাল? ভাল। এইটো বাইদেউৰ বাবু। তো বাবু হাই। হাই, কিয়া নাম এই তোমাৰ? কোন ক্লাছ মে পঢ়তে হো? ক্লাছ ওৱান। ক্লাছ ওৱান, কোন চি স্কুল? ৱাও, আজিকালি সৰু ছোৱালীবিলাকে সি হিন্দী জানে, আমি জনাই নাছিলোঁ। এয়া বাইদেউৰ ঘৰলৈকে আমি সোমাই আহিলোঁ। বাইদেউৰ ঘৰত আহিলোঁ আমি। বাইদেউ বৰ্তমান নাই, আহি আছে, ভিতৰৰ পৰা আহি আছে। ভিতৰৰ পাছত অহাৰ পিছত বাইদেউৰ লগত কথা পাতিম। কথা পাতি বাইদেউৰ ইউটিউবটোৰ কথা অলপমান শিকোৱাই, যিখিনি পাৰোঁ আৰু শিকোৱাই দিম। তাৰপিছত মোৰ ব্লগটোও আল্টিমেটলি হৈ আছে। বন্ধুসকল, মই বাইদেউৰ ঘৰটোত আহিলোঁ, আপোনালোকক দেখুৱাইছোঁ ন। এতিয়া বাইদেউৰ লগত চিনাকি কৰি দিম। এইগৰাকীয়ে বাইদেউ, একচুৱেলি বাইদেউটো এগৰাকী ইউটিউবাৰো, কাবেৰী বাইদেউ। আৰু যে বাইদেউটোৰ যে তাই কণমানি ছোৱালীৰ কথা কৈছিলোঁ, একচুৱেলি তাই কেমেৰাৰ আগত আহিব বিচৰা নাছিল, ধৃতি দৃষ্টি, মানে অলপ লাজ কৰে, লাজ মানে অলপ কিবা হেৰি আছে আৰু, হেৰি কৰে, ইচ্ছা নকৰে। তো এইটো দৃষ্টি একবাৰ জাষ্ট হাই দিয়ে বুলি কৈ দিয়া, মানে তাই আগতে কৈছে যে মোক বেছি কিন্তু সুধি নাথাকিবা দেই, চ' বাইদেউৰ লগতে বেছিকৈ কথা পাতিম। তো বাইদেউ, আপোনাৰ প্ৰথম খবৰ চবৰ কওকচোন, কেনেকুৱা খবৰ? কি ক'ম আৰু, চাৰিওফালে বন্ধ, কৰোণা, বন্ধ, তাকেতো কৰোণা চাৰিওফালে। বাইদেউক কোৱাৰ লগে লগে চাচোন, বাইদেউৰ কণমানি এটা বাবু আছে, বাবুটোও আহি গ'ল। অলৰেডি মই আপোনালোকক দেখুৱাইছিলোঁ ন, এই চোৱা, তামান হিন্দী কৈ, আমি যিটো সময়ত হিন্দী বুজি পোৱা নাছিলোঁ সেই সময়ত, মানে যি হিন্দী কৈ, তুমি হিন্দী জানতে হ'ব, ভুল হ'ব পাৰে দা, মোৰ ভুল হ'ব পাৰে, ভালকৈ জনা ন, গান চান জান, এই পিছত কথা পাতিম। বাইদেউ, আপোনাৰ চেনেল এটা আছিলে নহয়, চেনেলটো কি অলপ কওকচোন, কি কেনেকুৱা? মোৰ নতুনকৈ এটা খোলা গৈছে চেনেল এটা, আৰু সেইটো হৈছে কাবেৰীজ ব্লগ। ৰাইজে যাতে আঁকোৱালি লয় কাবেৰীজ ব্লগটো। কি কি দি আছে ব্লগটোত, কি কি বনাইছে এতিয়ালৈকে? এতিয়ালৈকে বৰ্তমানতো ব্লগটো বাহিৰত ওলাই যাব পৰা নাই, গতিকে বাহিৰৰ দিছোঁ, আমাৰ নলবাৰীৰ যিখিনি দেখুৱাব পাৰি সেইখিনিলৈকে দেখুৱাইছোঁ, বা কুকিঙৰো দিছোঁ, কেতিয়াবা বিউটি টিপছো দিছোঁ, বৰ্তমান সেনেকুৱা ধৰণে চলাই আছোঁ। ৰাইজে আঁকোৱালি লৈছে, যথেষ্টখিনি লৈছে, কিন্তু আৰু বহুখিনি ল'ব বাকী আছে। বাইদেউটো ধুনীয়া বিউটি টিপছ জানে আপুনি, বা আপুনি কৰিও আছে এই কামবিলাক, ল'ৰাৰ বিউটি টিপছ অলপ কওকচোন, তাৰমানে দেখাত একদম কেম বানা অলপ ভাল হ'বৰ কাৰণে কি কৰিব লাগিব? বিৰাট ভাল লাগিল, ল'ৰাবিলাকে নুসুধে এইটো কথা, ল'ৰাই সদায় মানে পিছুৱাই থাকে যে আমাৰ কাৰণে নাই নাইয়ে নেকি একো বিউটি টিপছ, ল'ৰাৰ কাৰণে বহুত বিউটি টিপছ আছে, তাৰে ভিতৰত বেছি, এতিয়া তোমালোক ব্যস্ত ল'ৰা, গতিকে তোমালোকক যদি মই বেছি দীঘলীয়া বিউটি টিপছ দিওঁ তোমালোকে নকৰিব পাৰে, সেই গতিকে কি কৰিব পাৰা, বেচন থাকে ঘৰত, বেচন অলপ ল'বা, দুই চামুচ বেচন ল'বা, তাতে নেমু চেপি ল'বা, এটা পেষ্ট বনাবা, বনাই পেলাই গা ধোৱাৰ আগতে অলপ সময় মুখত সানি ল'বা, অ তাতে অকণমান হালধিও দিবা, অলপ সময় মুখত ৰাখিবা, 10 মিনিট পিছত মুখখন ধুই দিবা। আৰু এটা কি আছে, এল'ভেৰা জেল যিটো আছে সেইটো ল'বা, মুখত যেতিয়া মুখখন ধুবা, বাহিৰৰ পৰা ফুৰি আহিলা কিবা কৰিলা, সেইটো ফেচ ৱাছ হিচাপে ব্যৱহাৰ কৰিবা, ভালকৈ মুখখন মাছাজ কৰিবা, মুখখন ধুই দিবা, 10 মিনিট পিছত অকণমান পাৰিলে গোলাপ জল লগাই দিবা, নলগালেও কথা নাই, তোমালোকৰ এল'ভেৰাত যথেষ্টখিনি যিখিনি মানে স্কিনক দৰকাৰী বস্তু গোটেইখিনি পোৱাই যায়, গতিকে এল'ভেৰা জেলটোও লগাব পাৰা, আৰু বাকী এনেকৈ সহজ হেৰিত দিব লাগিলে মুলতানি মিট্টিও লগাব পাৰা, এনেকুৱা ধৰণে সৰু সুৰাকৈ অন্ততঃ সপ্তাহত এদিনকৈ এপ্লাই কৰি চাবাচোন, তোমালোকক ব্ৰাইটনেছটো আহিব ন বাইদেউ,
আহিব যথেষ্ট আহিব আৰু বহুতকেইটা দীঘলীয়া আছিলে তো মই পিছত ব্যক্তিগতভাৱে ক'ম বাৰু ফ্ৰেণ্ডসকল তো এটা আপোনালোকে মানে কি বাইদেউৰ পৰা ধুনীয়া টিপছ পাইছে বিশেষকৈ আমাৰ ল'ৰাখিনিয়ে যিখিনি ল'ৰাই মানে ব্যস্ততা ৰ'দত একেবাৰে ঘূৰি আছে সেই ল'ৰাখিনি এই টিপছটো ফ'ল' কৰি দিলে ডেফিনেটলি মানে কি এটা গ্ল' আহি যাব এই কিউটনেছ এনেকুৱা এটা আহি যাব বুলি ভাবিছোঁ আৰু আৰু মাইনাটোৰ লগত কথা পাতিব পাৰিলোঁ কিন্তু মাইনাটো খুব লাজ কৰে চব গুচিয়ে গ'ল জানো হওক আমি কেতিয়াবা আৰু মাইনাক লগ পালে এক্সট্ৰাকৈ মাইনাটোৰ ওপৰত এটা ব্লগ বনাম তো আজিলৈ আৰু বেছি মানে নকৰোঁ ন বাইদেউ ব্যস্ত হৈ আছে বাইদেউক কিবা এটা ছামথিং মানে কৰি দিবলৈ হেল্প কৰি দিবলৈ এইখিনি আমি কৰি লওঁ তো মই এইখিনিতে আজিৰ ব্লগটো সামৰিলোঁ